she slipped through my fingers. ওচৰতে এখন গ্ৰন্থমেলা উন্মোচন কৰিছে, মানে পাতিছে। গ্ৰন্থমেলাত কি কি হৈছে, কি কৰি আছে চব আমি চাম আজি। আৰু গাইজ, ফাইনেলি আছোঁ ৰাস্তাত। সেইপিনে আছে মোৰ চাইকেল, দিছ ইজ মাই চাইকেল, দিছ ইজ মাই চাইকেল। চ' চাইকেললৈ যাওঁ গ্ৰন্থমেলাত, আজি ভাল লাগিব। আৰু মই এনেকৈ এনেকৈ ধৰি ধৰি ধৰিছোঁ, চাইকেল চলাই নাযাওঁ কাৰণ অলপ ৰিক্স আছে, ট্ৰেফিকটো অলপ বেছি। সেইটো কাৰণে অলপ এইটো ৱেটিং কৰি দিয়ক, আমি জেগাত পাই পিনে অলপ মোৰ ভিডিঅ' কৰি আছোঁ। A few moments later. চাইকেলখন ইয়াতে থলো, চুৰ নহ'লেই হ'ল আৰু। চ' ফাইনেলি আমি আহি পাইছো মংগলময় গ্ৰন্থ উৎসৱ। তাৰপিছত যাওঁ আমি চাওঁ কি কি আছে। আমি গ্ৰন্থ এয়া দেখিছে, কিতাপবোৰ বিক্ৰী কৰা হয়। তাতে কেনেকুৱা ধৰণৰ কিতাপ পোৱা যায়, সকলো ধৰণৰ পোৱা যায়। যেনেকৈ আপোনাৰ দেখিছে কলাগুৰু বিষ্ণু, সকলো সাধু চাধু ধৰি চব পোৱা যায় ইয়াত গ্ৰন্থ। ইয়ালৈ আহিব পাৰে আপোনালোকে। আৰু এতিয়া চলি আছে কুইজ কম্পিটিশ্যন। তেনেকৈ আদাম আৰু ইহক লৈ এখন কিতাপ লিখিছিলে, কিতাপখন 12টা খণ্ডত আছিলে। চ' গাইজ, ফাইনেলি এতিয়া যাওঁ ঘৰলৈ। ভিতৰত কুইজ চলি আছে দেখিছে, ভাল লাগিলে। ভিতৰত গৈ পিনি গল্প আপোনাৰ কিতাপ বহুত ধৰণৰ, যোনবোৰ বিচাৰি পোৱা নাযায় টাউনত সেইবোৰ কিতাপ পোৱা যায়। ইয়াত আশা কৰোঁ আপোনালোকে আহিব। চ' যাওঁ ঘৰলৈ। বৰ্তমান আহিছোঁ ব্ৰইলাৰ দোকানত, ব্ৰ হয় গেৰেজ দোকান আছে। এঘণ্টা আহিব পাৰে ল'বলৈ। কেনেকুৱা লাগিছে? ভাল লাগিছে, ভাল লাগিছে। ত' এবাৰ কৈ আহিব, চ' ইয়াক এনেই দেখিছে চাগে ৰাস্তাৰে। চ' চিঙৰা খাব আহিছোঁ ৰঘুতলত, বাইদেউ আছে। চ' ইয়াত এইখন আমাৰ লখিমপুৰ ফেমাছ হোটেল হয়, ৰঘু হোটেল। এইটো ইউটিউবত যাব। চ' এইপিনে আছে ৰঘুতলত ফেমাছ চিঙৰা, ত' খাই চাওঁ ভাল লাগে। আপোনালোকে ইয়াত আহিব আৰু, ৰঘুতলত ফেমাছ চিঙৰা। চ' গাইজ, ফাইনেলি আহি পালোঁ ঘৰত, আৰু ৰঘুতলত চিঙৰা তামাম আহিব আপোনালোকে। আৰু গ্ৰন্থমেলাৰ কথা ক'বই নালাগে, গ্ৰন্থমেলাত বহুত ভাল লাগিল। আৰু মানুহ ইমান হোৱা নাছিল, আবেলি মানে মানুহ বেছি হ'ব, মানে মই আগবেলা গৈছোঁ যে সেইটো কাৰণে মানুহ অলপ কম আছে। চ' ভাল লাগিলে। কুইজ কম্পিটিশ্যন হৈ আছে, তাৰ ভিতৰত কিছুমান ইজি ইজি কুইজ আহিছে আৰু কিছুমান তাঁত তাঁত কুইজ আহিছে। চ' এতিয়া ঘৰত যাওঁ, ঘৰত কি কৰোঁ চাওক। আৰু তুমি যে এহেজাৰ হ'ব আৰু, সোনকালে কৰক। বাই বাই।